উকনি হৈছেও মোৰ ভাগৰ কি হ'লে জানো, ইমান উকনি মই ক'ব নোৱাৰো, এইজনী গৈও নহায়ো হ'ল, মই যাবই নাপালো, এজনী আহিলে অ কোন পৰিয়ালৰ ওচৰলৈ পঠিয়াইছিলি, ইমান দুখ পায় অ গালবিলাকে গোটেই লেকিন ক্লিন কৰি দিলে দেই মোক, কিন্তু একদম ক্লিন কৰি দিলে হাত ভৰিবিলাককে, ভৰিত নকৰিলে বাৰু গোটেইজনী, দেখোন একেবাৰে নিউট্ৰেল হৈ আহিছ একেবাৰে, গোটেইজনী চা গোটেইজনী নিউট্ৰেল তাই, এতিয়াহে তাই মানে গোটেই মতা সোপা আছে নহয় গোটেইখিনি পতাব ভেচকিয় পতাই আহিলোঁ এটা ৰাস্তাতে, চুমা তোমাৰ দুটামান দি থৈ আহিছোঁ সেনেকেই পতাই দিছোঁ আৰু। এটা কথা কচোন, এই পাৰ্লাৰৰ ল'ৰাটোৱে মোক ফোন কৰিছিলে, তই বোলে প্ৰতিবাৰে সেইখন পাৰ্লাৰলৈ যাওঁ, সেইখনতে অকল বাকী লগাটো, তই কেলেই এনেকুৱা তোৰ চৰিত্ৰ বাৰু হে, মই আজি টুৰ্ণামেণ্টহে কৰি আহিছোঁ আকৌ, কথা কিমান কৰিলি, কিমান বিল লগাই থৈছ, মই নাজানো নহয়, সি অকল পইচাটো দিয়ে বুলি কৈছিলে আৰু, তাৰপিছতে মই ক'লোঁ মোৰ কি মালিকনীজনী আজি মই কাম কৰিছিলোঁ নহয় সেই মালিকনীজনীয়ে দিব বুলি, তোমাৰ নামটো কৈ থৈ আহিলোঁ, হ'ব দে মই তাক কিবা এটা কৰি কিনি আৰু, হ'ব দে সেইবিলাক মোৰ ভাগৰ মেটাৰ, তই এইবিলাক দখল নিজে কৰিব, সেইবিলাক তই পতাই থৈছ আকৌ, সেইটো কাৰণে নপতিলি আজি মোলে, তই যা তোৰ হল যদি তই ঘৰলৈ যা, হ'ব হ'ব ৰ এই অকণমান অ' এইটো নুখুলিছে যে অ' খুলিলে, এইবিলাকতে ৰিবন চিবন লগতে লৈ ঘূৰি ফুৰোঁ মই, এওঁতো এইবিলাকতে আইব্ৰ চাইব্ৰ কিবা কিবি আছে আৰু, আইলেছে চাইলেছে এইবিলাককে আৰু লগাম, কিনো কৰোঁ, হ'ব দে তই আহিবি বিহুত হেৰি ভাত এসাঁজৰ খোৱাকে মতাক লৈ আহিবি, সেইটো সেইটোক নানোঙা, দিনটো অকল টিকাডাল গ'লেই নাই, এনেকে এনেকে কৰি কৰিয়ে খোজকাঢ়ি, সেইটো লগত গ'লে মই লাজ পাব লাগিব, লাজ পাব লাগিব সেই লগত, খঙো থাকে নিজকে, শুনচোন তোক মই এটা কথা, তই বাৰু পেংগুইনৰ লগত বিয়া পাতিছ নি বাৰু, কি কবি আৰু, তই এনেই ইনচাল দি নাথাকিবি আই, ইনচাল দি নাথাকিবি, এনেই মন চনবিলাক যে বেয়া, মতাৰ লগত বিয়া পাতি ফচিলোঁ, সেইটো মতাৰ লগত সময় অকণো নিদিয়ে, দে লেংকুচি হেৰি এইটো কি কয়, অ তোৰ নামটো পাহৰি থাকোঁ, কি আছিলে মোৰ নামটো, তই পাহৰিবি এই পুৱেৰবিলাক নাম মনত থ যে, তই নেংকচি নহয় মোৰ নামটো নিংকৈ, অ চৰি অ নিংকৈ দে আৰু, তই হ'ব হেৰি এইটো কি কয় আহিবি কেতিয়াবা, মোলে মনত পৰিলে মানে, আৰু ইফালে সিফালে বাকৰা চাকৰাবিলাক ফচালে মোলৈও দিবি মাকি আঁক, তোৰ অকণ মনত নপৰে নহয়, মইহে মনত পেলাব লাগে, জানো তোৰ কথা, হ'ব দে আৰু, নোহোৱা সময়ত কাম আহিলেও বহুতখিনি মোৰ যথেষ্ট গম পালিনে, দে চাবি, হ'ব এতিয়া তই যাৱ নে নাযাৱ, হা কিবা এটা কচ নেকি, তই যা, অ তোৰ বোলে ওকণি হৈছিলে শুনিছোঁ, নালাগে তই হৈছে বাদ দে সেইবিলাক ওকণি চুকনি, হ'ব দে আৰু, ভাত সাঁজৰ তোৰ বোলে ওকণি ভাজিয়ে খাই যাওঁ, অ পঠিয়ালে, যা যা আহিবি দেই কেতিয়াবা, অ যা তই যা, এডোখৰ অহাৰ পৰা বহিয়ে থাকিলি ইয়াতে, হ'ব দে তই যা।